প্ৰথমতে মই মোৰ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আৰু যদি আপুনি আগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে থকা নটিফিকেশ্যন বেলটো টিপি ৰাখিবলৈ নাপাহৰিব যাতে মই আপলোড কৰা সকলো ধৰণৰ এডুকেশ্যনেল ভিডিঅ'ৰ নটিফিকেশ্যন আপুনি লাভ কৰে আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকলৈ অশেষ ধন্যবাদ আৰু আজি আমি এই ভিডিঅ'টোত Hslc এক্সামিনেশ্যনত প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰত অহা দুটামান ভইচ চেঞ্চৰ বিষয়ে আলোচনা কৰিম প্ৰথমটো আহিছিলে উই হেভ কমপ্লিট দ্য এৰেঞ্জমেণ্টছ ফৰ দ্য ফেয়াৰ আৰু এইটো আহিছিলে 1998ত আৰু এই বাক্যটো আছে এক্টিভ ভইচত আৰু এইটো আমি পেছিভ ভইচলৈ নিব লাগে আৰু এক্টিভ ভইচৰ পৰা পেছিভ ভইচলৈ নিবৰ কাৰণে প্ৰথমতে আমি বাক্যটোৰ অবজেক্টটো চাব লাগিব প্ৰথমতে বাক্যটোৰ আমি অবজেক্টটো বাছি উলিয়াব পাৰিব লাগিব আৰু সেই অবজেক্টটো আমি পেছিভ ভইচৰ সাবজেক্ট হিচাপে ব্যৱহাৰ কৰিব লাগিব আৰু এক্টিভ ভইচৰ অবজেক্টটো বাছি উলিয়াবৰ কাৰণে আমি ভাৰ্বৰ পিছত চাব লাগিব গতিকে এই বাক্যটোৰ ভাৰ্বটো হ'ল কমপ্লিট আৰু কমপ্লিটৰ পিছত আছে দ্য এৰেঞ্জমেণ্টছ ফৰ দ্য ফেয়াৰ গতিকে বাক্যটোৰ অবজেক্টটো হ'ব দ্য এৰেঞ্জমেণ্টছ ফৰ দ্য ফেয়াৰ গতিকে আমি বাক্যটোৰ আৰম্ভণিতে পেছিভ ভইচলৈ নিওঁতে দ্য এৰেঞ্জমেণ্টছ ফৰ দ্য ফেয়াৰ ব্যৱহাৰ কৰিব লাগিব গতিকে এক্টিভ ভইচৰ যিটো অবজেক্ট সেই অবজেক্টটো আমি ইয়াত সাবজেক্ট হিচাপে ব্যৱহাৰ কৰিছোঁ তাৰ পিছত আমি টেন্সটো চাব লাগিব এক্টিভ ভইচৰ যিটো টেন্স সেই টেন্সটো চাব লাগিব কোন টেন্সত আছে বাক্যটো আৰু সেই টেন্স অনুসৰি আমি পেছিভ ভইচলৈ নিওঁতে 2 নম্বৰতে আমি এটা বি ভাৰ্ব ব্যৱহাৰ কৰিব লাগিব আৰু এই বাক্যটো আছে প্ৰেজেন্ট পাৰফেক্ট টেন্সত যদি বাক্যটোত হেভ বা হেজ থাকে আৰু ভাৰ্বটো যদি পাষ্ট পাৰ্টিচিপল হৈ থাকে তেতিয়া আমি গম পাম যে সেই বাক্যটো প্ৰেজেন্ট পাৰফেক্ট টেন্সৰ আৰু প্ৰেজেন্ট পাৰফেক্ট টেন্সৰ হ'লে টেন্সটো প্ৰেজেন্ট পাৰফেক্ট টেন্সৰ হ'লে আমি 2 নম্বৰতে হেভ বিন বা হেজ বিন ব্যৱহাৰ কৰিব লাগিব আৰু যদি বাক্যটোৰ পেছিভ ভইচটোৰ সাবজেক্টটো যদি প্লুৰেল নাম্বাৰ হয় অৰ্থাৎ বহুবচন হয় তেতিয়া তাৰ লগত আমি হেভ বিন ব্যৱহাৰ কৰিম গতিকে দ্য এৰেঞ্জমেণ্টছ এইটো হ'ল প্লুৰেল নাম্বাৰ গতিকে প্লুৰেল নাম্বাৰৰ কাৰণে তাৰ লগত আমি হেভ বিন ব্যৱহাৰ কৰিছোঁ আৰু এইটো প্লুৰেল নাম্বাৰ বুলি কেনেকৈ গম পালোঁ এৰেঞ্জমেণ্টৰ পিছত এছ এটা লাগি আছে গতিকে আমি ইয়াৰ লগত হেভ বিন ব্যৱহাৰ কৰিব লাগিব গতিকে দ্য এৰেঞ্জমেণ্টছ ফৰ দ্য ফেয়াৰ হেভ বিন তাৰপিছত আমি ভাৰ্বটো পাষ্ট পাৰ্টিচিপল কৰিব লাগিব আৰু আমি জানো যে প্ৰেজেন্ট পাৰফেক্ট টেন্সত থাকিলে ভাৰ্বটো পাষ্ট পাৰ্টিচিপল হৈয়ে থাকে গতিকে আমি ডাইৰেক্ট ভাৰ্বটো বহাই দিলেই হ'ল গতিকে দ্য এৰেঞ্জমেণ্টছ ফৰ দ্য ফেয়াৰ হেভ বিন কমপ্লিট তাৰপিছত ভাৰ্বটো পাষ্ট পাৰ্টিচিপল কৰাৰ পিছত বাই আহিব তাৰপিছত এক্টিভ ভইচৰ যিটো সাবজেক্ট সেই সাবজেক্টটো অবজেক্ট হ'ব আৰু এক্টিভ ভইচৰ সাবজেক্টটো হ'ল উই আৰু উইটো অবজেক্টত হ'লে আহিব আছ গতিকে দ্য এৰেঞ্জমেণ্টছ ফৰ দ্য ফেয়াৰ হেভ বিন কমপ্লিট বাই আছ আকৌ এক্টিভ ভইচটোৰ অবজেক্টটোৰ পিছত লাগি থকা ফৰৰ পিছত থকাখন ফৰ দ্য ফেয়াৰ এইকণ আমি এক্টিভ ভইচটো পেছিভ ভইচলৈ নিয়াৰ পিছত একেবাৰে শেষত ব্যৱহাৰ কৰিব পাৰোঁ যেনে দ্য এৰেঞ্জমেণ্টছ হেভ বিন কমপ্লিটেড বাই আছ ফৰ দ্য ফেয়াৰ এনেধৰণে লিখিলেও শুদ্ধ হ'ব ইয়াৰ পিছত আছে দ্য পেচেণ্ট ইজ বিং এক্সামাইণ্ড বাই এ ডক্টৰ আৰু আমি ভইচটো চেঞ্জ কৰোঁতে প্ৰথমতে বাক্যটো এক্টিভ ভইচত আছে নে পেছিভ ভইচত আছে আমি ভালদৰে জানি ল'ব লাগিব যদি এক্টিভ ভইচত আছে আমি পেছিভ ভইচলৈ নিম আৰু যদি পেছিভ ভইচত আছে আমি এক্টিভ ভইচলৈ আনিম আৰু এই বাক্যটো আছে পেছিভ ভইচত আৰু বাক্যটো পেছিভ ভইচত আছে বুলি আমি কেনেধৰণে গম পাম যদি বাক্যটোত এটা বি ভাৰ্ব থাকে আৰু বাক্যটোৰ যিটো ভাৰ্ব সেই ভাৰ্বটো যদি পাষ্ট পাৰ্টিচিপল ফৰ্মত থাকে তেতিয়া আমি গম পাম যে সেই বাক্যটো পেছিভ ভইচত আছে আৰু ইয়াত এটা বি ভাৰ্ব আছে আৰু ভাৰ্বটো পাষ্ট পাৰ্টিচিপল হৈ আছে গতিকে আমি গম পালোঁ যে এই বাক্যটো পেছিভ ভইচত আছে আৰু এইটো আমি এক্টিভ ভইচলৈ আনিব লাগে আৰু বাক্যটো পেছিভ ভইচৰ পৰা এক্টিভ ভইচলৈ আনিবৰ কাৰণে পেছিভ ভইচটো কোন টেন্সত আছে সেই টেন্সটো চাব লাগে আৰু যদি বাক্যটোত এম ইজ আৰ যিকোনো এটা থাকে আৰু লগত বিং থাকে আৰু ভাৰ্বটো পাষ্ট পাৰ্টিচিপল হৈ থাকে তেতিয়া আমি গম পাম যে সেই বাক্যটো প্ৰেজেন্ট কণ্টিনিউৱাছ টেন্সত আছে ইয়াত আছে ইজ বিং আৰু ভাৰ্বটো পাষ্ট পাৰ্টিচিপল হৈ আছে যদি বাক্যটোত ইজ বিং আৰ বিং বা এম বিং থাকি পেলাই বাক্যৰ যিটো ভাৰ্ব সেই ভাৰ্বটো যদি পাষ্ট পাৰ্টিচিপল হৈ থাকে তেতিয়া আমি গম পাম যে সেই বাক্যটো পেছিভ ভইচত আছে আৰু বাক্যটোৰ টেন্সটো হ'ল প্ৰেজেন্ট কণ্টিনিউৱাছ টেন্সৰ আৰু সেই আমি বাক্যটো এক্টিভ ভইচলৈ আনোতে প্ৰেজেন্ট কণ্টিনিউৱাছ টেন্সৰ যিটো ফৰ্মেশ্যন সেই ফৰ্মেশ্যন অনুসৰি লিখি দিলেই হ'ল গতিকে প্ৰেজেন্ট কণ্টিনিউৱাছ টেন্সত প্ৰথমতে সাবজেক্ট আহে আৰু পেছিভ ভইচৰ বাই পিছত থকা যিটো অবজেক্ট সেই অবজেক্টটো আমি সাবজেক্ট কৰিব লাগিব গতিকে বাই পিছত এ ডক্টৰ আছে গতিকে সাবজেক্টটো হ'ব এ ডক্টৰ আৰু প্ৰেজেন্ট কণ্টিনিউৱাছ টেন্সত সাবজেক্টৰ পিছতে এম ইজ আৰ আহে আৰু এম বহিবনে ইজ বহিবনে আৰ বহিব কেনেধৰণে গম পাম যদি সাবজেক্টটো আই হয় তেতিয়া এম বহিব আৰু যদি
থাৰ্ড পাৰ্সন সিঙ্গুলাৰ নাম্বাৰ হয় তেতিয়া ইজ বহিব আৰু যদি প্লুৰেল নাম্বাৰ হয় তেতিয়া আৰ বহিব আৰু এই ডক্টৰটো হ'ল থাৰ্ড পাৰ্সন সিঙ্গুলাৰ নাম্বাৰ গতিকে তাৰ লগত ইজ আহিব গতিকে এই ডক্টৰ ইজ তাৰ পিছত প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত এম ইজ আৰ ব্যৱহাৰ কৰাৰ পিছত ভাৰ্বৰ প্ৰেজেন্ট ফৰ্মৰ লগত আইএনজি ব্যৱহাৰ কৰা হয় গতিকে ইয়াত ভাৰ্বটো হ'ল এক্সামাইন গতিকে এক্সামাইনটো প্ৰেজেন্ট ফৰ্মলৈ আনিব লাগিব আৰু তাৰ লগত আমি আইএনজি লগাব লাগিব গতিকে এক্সামাইনটো প্ৰেজেন্ট ফৰ্মলৈ আনিলে হ'ব ইডিটো কাট খাই যাব আৰু তাৰ লগত আইএনজি আহিব গতিকে এই ডক্টৰ ইজ এক্সামাইনিং ইয়াৰ পিছত পেসিভ ভয়েসৰ যেটো সাবজেক্ট সেই সাবজেক্টটো অবজেক্টত আহিব গতিকে পেসিভ ভয়েসৰ সাবজেক্টটো হ'ল দা পেশেন্ট গতিকে এটো অবজেক্টত আহিলে হ'ব একেটাই থাকিব দা পেশেন্ট গতিকে এই ডক্টৰ ইজ এক্সামাইনিং দা পেশেন্ট ইয়াৰ পিছত আছে দা ডগ বাইটস স্ট্ৰেঞ্জাৰ্ছ আৰু এটো এক্টিভ ভয়েসত আছে আৰু এটো আমি পেসিভ ভয়েসলৈ নিব লাগে গতিকে আমি এক্টিভ ভয়েসৰ পৰা পেসিভ ভয়েসলৈ নিবৰ কাৰণে বাক্যটোৰ অবজেক্টটো চাব লাগিব আৰু সেই অবজেক্টটো আমি সাবজেক্ট কৰিব লাগিব আৰু এই বাক্যটোৰ অবজেক্টটো হ'ল স্ট্ৰেঞ্জাৰ্ছ আৰু অবজেক্টটো চাবৰ কাৰণে আমি ভাৰ্বৰ পিছত চাব লাগে এই বাক্যটোৰ ভাৰ্বটো হ'ল বাইট গতিকে বাইটৰ পিছত আছে স্ট্ৰেঞ্জাৰ্ছ গতিকে স্ট্ৰেঞ্জাৰ্ছটো হ'ব বাক্যটোৰ অবজেক্ট আৰু এটো পেসিভ ভয়েসত সাবজেক্ট হৈ আহিব গতিকে প্ৰথমতে আহিব স্ট্ৰেঞ্জাৰ্ছ আৰু বাক্যটোৰ অবজেক্টটো আমি সাবজেক্ট কৰাৰ পিছত 2 নম্বৰতে পেসিভ ভয়েসলৈ নিউতে এটা বি ভাৰ্ব ব্যৱহাৰ কৰিব লাগিব আৰু বি ভাৰ্বটো আমি টেন্স অনুসৰি ব্যৱহাৰ কৰিব লাগিব গতিকে আমি বাক্যটোৰ এক্টিভ ভয়েসটো কোন টেন্সত আছে সেই টেন্সটো চাব লাগিব দা ডগ বাইটস স্ট্ৰেঞ্জাৰ্ছ এই বাক্যটো কোন টেন্সত আছে আৰু আমি টেন্সটো চাবৰ কাৰণে ভাৰ্বটো চালে হ'ল যদি ভাৰ্বটো প্ৰেজেন্ট ফৰ্মত আছে তেতিয়া সেই বাক্যটো প্ৰেজেন্ট ইনডেফিনিট টেন্সত আছে আৰু ইয়াৰ যেটো ভাৰ্ব সেই ভাৰ্বটো বাইট গতিকে বাইটটো আছে প্ৰেজেন্ট ফৰ্মত গতিকে এটো এই বাক্যটো প্ৰেজেন্ট ইনডেফিনিট টেন্সত আছে আৰু যদি বাক্যটোৰ ভাৰ্বটো প্ৰেজেন্ট ফৰ্মত থাকে বা বাক্যটোৰ ভাৰ্বৰ লগত যদি এছ বা ইএছ এটা লাগি থাকে তেতিয়া আমি গম পাম যে সেই বাক্যটো প্ৰেজেন্ট ইনডেফিনিট টেন্সত আছে আৰু বাক্যটোৰ ভাৰ্বটো প্ৰেজেন্ট ফৰ্মত থাকিলে তেতিয়া আমি বি ভাৰ্ব হিচাপে এম অথবা ইজ অথবা আৰ ব্যৱহাৰ কৰিব লাগিব আৰু যদি বাক্যটোৰ সাবজেক্টটো প্লুৰেল নাম্বাৰ হয় অৰ্থাৎ বহুতক বুজায় তেতিয়া আমি তাৰ লগত আৰ ব্যৱহাৰ কৰিব লাগিব আৰু স্ট্ৰেঞ্জাৰ্ছটো বহুবচন হৈ আছে গতিকে তাৰ লগত আমি আৰ ব্যৱহাৰ কৰিব লাগিব গতিকে স্ট্ৰেঞ্জাৰ্ছ আৰ তাৰ পিছত আমি 3 নম্বৰতে ভাৰ্বটো পাষ্ট পাৰ্টিসিপল কৰিব লাগিব আৰু বাক্যটোৰ ভাৰ্বটো হ'ল বাইট গতিকে এটো হ'ব বিটেন স্ট্ৰেঞ্জাৰ্ছ আৰ বিটেন তাৰ পিছত আমি ভাৰ্বটো পাষ্ট পাৰ্টিসিপল কৰাৰ পিছত বাই ব্যৱহাৰ কৰিব লাগিব আৰু বাই ব্যৱহাৰ কৰাৰ পিছত এক্টিভ ভয়েসৰ যেটো সাবজেক্ট সেই সাবজেক্টটো আমি অবজেক্ট কৰিব লাগিব আৰু এক্টিভ ভয়েসৰ সাবজেক্টটো হ'ল দা ডগ গতিকে বাই পিছত আহিব দা ডগ স্ট্ৰেঞ্জাৰ্ছ আৰ বিটেন বাই দা ডগ ইয়াৰ পিছত আছে হি ওয়াজ টেকেন টু হস্পিটেল আৰু এই বাক্যটো পেসিভ ভয়েসত আছে নে এক্টিভ ভয়েসত আছে আৰু এই বাক্যটো পেসিভ ভয়েসত আছে আৰু পেসিভ ভয়েসত আছে বুলি কেনে ধৰণে গম পালো বাক্যটোত এটা বি ভাৰ্ব আছে বি ভাৰ্বটো হ'ল ওয়াজ আৰু ভাৰ্বটো পাষ্ট পাৰ্টিসিপল হৈ আছে টেকেন গতিকে এই বাক্যটো পেসিভ ভয়েসত আছে গতিকে এই বাক্যটো আমি এক্টিভ ভয়েসলৈ আনিব লাগে কিন্তু পেসিভ ভয়েসটোৰ বাই পিছত থকা অবজেক্টটো নাই অৰ্থাৎ বাই দি পেলাই তাৰ পিছত অবজেক্টটো নাই গতিকে এটো আমি পেসিভ ভয়েসৰ পৰা এক্টিভ ভয়েসলৈ কেনে ধৰণে আনিম যদি পেসিভ ভয়েসটোত বাই পিছত থকা অবজেক্টটো নাথাকে তেতিয়া আমি সেই পেসিভ ভয়েসটো এক্টিভ ভয়েসলৈ নিবৰ কাৰণে বাক্যটোৰ অৰ্থ অনুসৰি এক্টিভ ভয়েসটোৰ সাবজেক্টটো ধৰি ল'ব লাগিব হি ওয়াজ টেকেন টু হস্পিটেল তাক হস্পিটেললৈ লৈ যোৱা হৈছিল কিন্তু কাৰ দ্বাৰা লৈ যোৱা হৈছিল হেতু উল্লেখ নাই গতিকে আমি এক্টিভ ভয়েসলৈ আনোতে বাক্যটোৰ সাবজেক্টটো ধৰি ল'ব লাগিব কোনে নিছিলে গতিকে আমি বাক্যটোৰ সাবজেক্টটো দে বুলি ধৰিব পাৰো বা হি বুলি ধৰিব পাৰো যিকোনো এটা ধৰিলে হ'ল বা সামওয়ান বুলি ধৰিব পাৰো গতিকে আমি বাক্যটোৰ সাবজেক্টটো ধৰিছো দে আৰু পেসিভ ভয়েসৰ পৰা এক্টিভ ভয়েস কেনে ধৰণে কৰা হয় বা এক্টিভ ভয়েসৰ পৰা পেসিভ ভয়েস কেনে ধৰণে কৰা হয় ইয়াৰ আগত মই কেইবাটাও ভিডিও বনাইছিলো আৰু যদি আপুনি ভিডিও কেইটা চোৱা নাই তেন্তে ডেসক্ৰিপচনত লিংক দি দিম আপুনি গৈ চাই ল'ব পাৰিব আৰু এক্টিভ ভয়েসৰ সাবজেক্টটো আমি ধৰি লোৱাৰ পিছত আৰু যদি পেসিভ ভয়েসটোত ওয়াজ বা ওৱেৰ থাকে আৰু ভাৰ্বটো যদি পাষ্ট পাৰ্টিসিপল হৈ থাকে তেতিয়া সেই ওয়াজ বা ওৱেৰটো উঠি যাব তাৰ হলনি পেসিভ ভয়েসটোৰ যেটো সাবজেক্ট সেই সাবজেক্টটো পাষ্ট ফৰ্মলৈ গুচি যাব গতিকে দে টুক টেকেনৰ যেটো পাষ্ট ফৰ্ম হেতু হ'ব টুক তাৰ পিছত হ'ব দে টুক আৰু ইয়াৰ পিছত আমি এক পেসিভ ভয়েসৰ যেটো সাবজেক্ট সেই সাবজেক্টটো অবজেক্টলৈ আনিব লাগিব গতিকে সাবজেক্টটো আছে হি গতিকে অবজেক্টলৈ আহিলে হ'ব হিম গতিকে দে টুক হিম ইয়াৰ পিছত টু হস্পিটেলটো বহাই দিলে হ'ল গতিকে দে টুক হিম টু হস্পিটেল